যোৱা 4 জুলাইত আপ অসমৰ ৰাজ্যিক সভাপতি স্বাক্ষৰিত এখন পত্ৰত মোক নিলম্বন কৰা বুলি উল্লেখ কৰা হৈছিলে আৰু মই লগে লগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিলোঁ যে এই নিলম্বন আপৰ সংবিধান অনুসৰি হোৱা নাই। সংবিধানত এগৰাকী ৰাজ্যিক নেতাক নিলম্বন কৰাৰ যি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়া কোনোপধ্যে ইয়াত অনুসৰণ কৰা হোৱা নাই, মোক চকচ দিয়া নাই, মোৰ লগত কথা বতৰা পতা নাই আৰু ৰাজ্যিক সভাপতিয়ে ৰাজ্যিক উপসভাপতিক নিলম্বন কৰাৰ কোনো সাংবিধানিক নিয়ম আম আদমি পাৰ্টীত নাই। আম আদমি পাৰ্টীৰ ৰাজ্যিক উপসভাপতিক নিলম্বন কৰিবৰ কাৰণে কেন্দ্ৰীয় সমিতিৰ অনুমোদনৰ প্ৰয়োজন, কিন্তু এই সকলোবিলাক সাংবিধানিক নীতি নিয়ম উলংঘা কৰি মোক নিলম্বন কৰা হৈছিলে সম্পূৰ্ণৰূপে ৰাজনৈতিক আক্ৰোশত। আৰু সেইকাৰণে মই গোটেই বিষয়টো আদালতৰ মাজলৈ লৈ গৈছিলোঁ আৰু আদালতে কালি কামৰূপ মহানগৰ দেৱানী আদালতে এক গুৰুত্বপূৰ্ণ ৰায় প্ৰদান কৰিছে আৰু এই ৰায়ত কোৱা হৈছে যে মোক যি নিলম্বন কৰা হৈছিলে এই নিলম্বন অবৈধ, অসাংবিধানিক, আম আদমি পাৰ্টীৰ সংবিধান অনুসৰি এই নিলম্বন হোৱা নাই বুলি আদালতে কৈছে আৰু মোক যি নিলম্বন কৰা হৈছিলে ভৱেন চৌধুৰী স্বাক্ষৰিত এখন পত্ৰত সেই নিলম্বনৰ ওপৰত স্থগিতাদেশ জাৰি কৰিছে মহামান্য ন্যায়ালয়ে আৰু মই যি পূৰ্বৰ পদত আছিলোঁ সেই পূৰ্বৰ পদতে মোক বাহাল ৰাখিবৰ কাৰণে আম আদমি পাৰ্টীলৈ আদালতে নিৰ্দেশনা প্ৰেৰণ কৰিছে। অৰ্থাৎ মোৰ ওপৰত যি নিলম্বন কৰা হৈছিলে, যি অন্যায়ভাৱে নিলম্বন কৰা হৈছে সেই নিলম্বনৰ ওপৰত মহামান্য আদালতে স্থগিতাদেশ জাৰি কৰিছে। মই যি অন্যায়ৰ বলি হৈছিলোঁ মহামান্য আদালতে মোক ন্যায় প্ৰদান কৰিলে, মই সেইকাৰণে মহামান্য আদালতক ধন্যবাদ জনাইছোঁ আৰু এই ধৰণৰ অন্যায় কাম যাতে আম আদমি পাৰ্টীৰ ভৱিষ্যতে ৰাজ্যিক সভাপতি বা কোনো নেতাই নকৰে তাৰ কাৰণে মই আহ্বান জনাইছোঁ। কাৰণ এই ধৰণৰ কাম কাজে, অসাংবিধানিক কাম কাজে দলটোৰ বহুত ক্ষতি কৰি আছে আৰু ক্ষতি কৰাৰ আশংকা ভৱিষ্যতলৈ থাকি যাব। সেইকাৰণে মই মহামান্য আদালতক ধন্যবাদ জনাই মোৰ প্ৰতি যি ন্যায় প্ৰদান কৰিলে আৰু মোৰ প্ৰতি অন্যায় প্ৰদান কৰা যিসকল আছে আম আদমি পাৰ্টীৰ সভাপতিকে ধৰি যিসকল তেওঁৰ সাংগ পাংগ, সেইসকলৰ কাৰণে এটা ডাঙৰ মেছেজ গ'ল যে অন্যায় কৰি ফাউল খেলি কেতিয়াও ৰাজনীতিত জিকিব নোৱাৰে। সঁচা সঁচিকে সততাৰ ৰাজনীতি কৰিলে, সৎভাৱে কাম কৰিলে অন্যায়ৰ বিৰুদ্ধে থিয় দিবৰ কাৰণে আইন আদালত আছে আৰু বহুত সঁচা সঁচিকে ন্যায় বিচৰা মানুহ পাৰ্টীৰ বাহিৰে ভিতৰে বহুত আছে আৰু সকলোৱে মোক সমৰ্থন জনাইছে, শুভেচ্ছা জনাইছে আৰু সেইকাৰণে মই ন্যায়ালয়ৰ এই ৰায়ত মই অত্যন্ত সুখী আৰু মই আনন্দ অনুভৱ কৰিছোঁ আৰু ভৱিষ্যতে মোক ৰাজনৈতিকভাৱে নিষেধ কৰাৰ যি ষড়যন্ত্ৰ ৰচনা কৰা হৈছিলে ভৱেন চৌধুৰীৰ দ্বাৰা এই ষড়যন্ত্ৰ ইয়াতেই অন্ত পৰিব বুলি মই আশা কৰিছোঁ আৰু জনতাৰ মাজত, ৰাইজৰ মাজত মোৰ সম্পৰ্কে যি ভুল বাৰ্তা গৈছে, ভুল মেছেজ গৈছে, মোক বদনাম কৰা যি এটা অপচেষ্টা চলিছিলে এই সকলোবিলাক মহামান্য আদালতৰ ৰায়ে এতিয়া সম্পূৰ্ণৰূপে নিষেধ কৰিলে, নিৰ্মূল কৰিলে আৰু মই যে শুদ্ধ পথত আছোঁ, মই যে সঁচা কথা কৈছিলোঁ, মই যে অন্যায়ৰ প্ৰতিবাদ কৰাৰ কাৰণে মোৰ ওপৰত এনেকুৱা শাস্তিমূলক ব্যৱস্থা লোৱা হৈছিলে এই কথাবিলাক এতিয়া জল জল পটপট হৈ গ'ল।